আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ ৰঙা ছাবস্ক্রাইব বটনটোত ক্লিক কৰক। লগতে আমাৰ নতুন ভিডিঅ'সমূহৰ আপডেট পাবলৈ এই বেল চিহ্নটোত ক্লিক কৰক। বন্ধুসকল, কোনেনো এই পৃথিৱীত টকা পইচা, ধন সম্পত্তি আৰু সমাজত প্ৰতিষ্ঠা লাভ কৰিব নিবিচাৰে? নিউমাৰলজি বা অংকশাস্ত্ৰৰ জৰিয়তে আপোনাৰ জন্মদিনৰ ভিত্তিত আপুনি জানিব পাৰিব আপুনি জীৱনত কেতিয়া সফল হ'ব। যদি আপোনাৰ জন্ম 1 তাৰিখ, 10 তাৰিখ আৰু 28 তাৰিখত হয়, আপোনাৰ মূল্যাংক 1 হ'ব। আপোনালোকৰ জীৱনৰ 22 নম্বৰ বৰ্ষ সফলতা আহিব, 22 নম্বৰ বৰ্ষত ভাগ্য উদয় হ'ব। যদি আপোনাৰ জন্ম 2, 11, 20 আৰু 29 তাৰিখত হয়, আপোনাৰ মূল্যাংক 2। আপোনালোকৰ জীৱনৰ 24 নম্বৰ বৰ্ষত সফলতা আৰু ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 3, 12, 21 বা 30 তাৰিখত হয়, আপোনাৰ মূল্যাংক 3। আপোনালোকৰ জীৱনৰ 32 নম্বৰ বৰ্ষত ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 4, 13, 22 বা 31 তাৰিখত হয়, আপোনাৰ মূল্যাংক 4। আপোনালোকৰ জীৱনৰ 36 বা 42 বৰ্ষত ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 5, 14, 23 তাৰিখত হয়, আপোনাৰ মূল্যাংক 5। আপোনালোকৰ জীৱনৰ 32 নম্বৰ বৰ্ষত সফলতা আহে আৰু ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 6, 15 বা 24 তাৰিখত হয়, আপোনাৰ মূল্যাংক হ'ল 6। আপোনালোকৰ জীৱনৰ 25 নম্বৰ বৰ্ষত সফলতা আহে আৰু ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 7, 16, 25 তাৰিখত হয়, আপোনাৰ মূল্যাংক 7। আপোনালোকৰ জীৱনৰ 38 নম্বৰ বৰ্ষ বা 44 নম্বৰ বৰ্ষত ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 8, 17, 26 তাৰিখত হয়, আপোনাৰ মূল্যাংক 8। আপোনালোকৰ জীৱনৰ 36 বা 42 নম্বৰ বৰ্ষত সফলতা আহে আৰু ভাগ্য উদয় হয়। যদি আপোনাৰ জন্ম 9, 18, 27 তাৰিখত হয়, আপোনাৰ মূল্যাংক 9। আপোনালোকৰ জীৱনৰ 28 নম্বৰ বৰ্ষত ভাগ্য উদয় হয়। বন্ধুসকল, যদি আমাৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল, প্লিজ লাইক কৰক আৰু এজনলৈ হ'লেও শ্বেয়াৰ কৰক। ধন্যবাদ।